Hello everyone, welcome back to my YouTube channel. Agar সকলো যেতে ভালে আছে আৰু সুস্থ আছে আৰু আমি আজি ৰেডি হৈ আছো মই ৰেডি হৈ ওলাই আছো 10 মিনিটতে আমাৰ ইয়াৰ পৰা বাস আছে আমি এটা ঠাইত ফুৰিবলৈ যাম হেখন একচুয়ালি গাঁও হয় সৰু এখন ধুনীয়া গাঁও আমাৰ থকা ঠাইডোখৰ গাঁৱৰ ভিতৰতে পৰে কিন্তু হেখন মানে বহুত ধুনীয়া এখন ঠাই ভাবিছো যাও বহুত দিনৰ আগতে এবাৰ গৈছিলো মই যেটা প্ৰথম ইয়ালৈ আহিছিলো তেতিয়াই গৈছিলো তাপা যোৱাই নাই সেইকাৰণে বোলো আজি যাও আপোনালোককো দেখাও মই ওলাই মেলি আজৰি ওলাই মেলি মানে বাস কেতিয়া আছে সেইটো চাই আছে বোলো ভিডিঅ ষ্টাৰ্ট কৰি দিয়া যাও সেইটো কাৰণে ভিডিঅটো ষ্টাৰ্ট কৰিলো দেন চাই যাব ভিডিঅটো ৰেডি বহুত দিনৰ মূৰত লেটস গো Yes, আজি আমি যাম বামবাৰ্গ একচুয়ালি 2021 ত বিয়াৰ পাছত যেতিয়া পাৰ্লিক জাৰ্মানীলৈ আনিছিলোঁ তেতিয়া ফাৰ্ষ্ট আমি বামবাৰ্গে গৈছিলোঁ সেইটো সময়ত আমি বাছ 3 মিনিটৰ এটা সৰু ভিডিঅ' এটা বনাইছিলোঁ বেছি ডিটেইলত নহয় সেইকাৰণে ভাবিলোঁ আজি আমি বামবাৰ্গ আকৌ যাওঁ আৰু এটা বিৰাট ডিটেইলত ভিডিঅ' বনাওঁ এই ধুনীয়া চিটিটোৰ ওপৰত এয়াৰলাইনৰ পৰা বামবাৰ্গ ট্ৰেইনত যোৱাটোৱে চবতকৈ কনভিনিয়েণ্ট হয় যদি ৰিজনেল ট্ৰেইনখন পায় তেন্তে 30 মিনিটছতে বামবাৰ্গ গৈ পাব পৰা যায় আৰু ট্ৰেইন জাৰ্ণিটোত গ'লে আপোনালোকে লক্ষ্য কৰিবই যে ট্ৰেইন ট্ৰেকৰ দুইফালে এই এনেকুৱা ডাঙৰ ডাঙৰ ৱাল আছে ৰেল লাইনটোৰ সিটো পাৰে ৱালবিলাক থাকে তেতিয়া মানে ৰেলবিলাক যোৱা শব্দ প্ৰদূষণটো যাতে মানুহবিলাকৰ নাযায় শব্দ প্ৰদূষণটো নহয় তো সেইটো কাৰণে এই চাইডে এইবিলাক ৱালবিলাক এনেকৈ দি থোৱা থাকে ৰেল লাইনৰ কাষতে তেতিয়া শব্দটো মানুহবিলাকে নাপায় আৰু এইবিলাক ঘৰবিলাক আছে যে So 30 minutes by train আৰু around 44 kilometers actually এইটো ডিষ্টেঞ্চ কভাৰ কৰি আমি আহি পাইছোঁ এই বামবাৰ্গৰ মেইন ট্ৰেইন ষ্টেচনটোলৈ বামবাৰ্গখন একচুৱেলি এয়াৰলাইনৰ দৰে এখন সৰু চিটি হয় খালি এয়াৰলাইনতকৈ এৰাউণ্ড 20-25% সৰুহে হয় একচুৱেলি এৰিয়াটো আৰু সৰু কাৰণে পপুলেশ্যনো এয়াৰলাইনতকৈ একচুৱেলি কম হয় কিন্তু ইয়াৰ আৰ্কিটেকচাৰ আৰু বেলেগ বেলেগ ফেক্টৰ্ছৰ কাৰণে একচুৱেলি এয়াৰলাইনতকৈ অলপ বেছি টুৰিষ্টিক হয় বামবাৰ্গখন ৰেলত আহিলোঁ চিটিখনলৈ আৰু গোটেই ক'লে যাম এতিয়া আমি এনেকুৱা এটা ঠাইত আছোঁ য'ত এটা সময়ত বহুত ডাইনিক মাৰিছিলে ডাইনি হত্যা হৈছিলে মানে বোলে জ্বলাইছে ইয়াত আগতে বৰ্তমানটো ধুনীয়া ঠাই বামবাৰ্গ য়েছ ইউৰোপখন এতিয়াহে ইমান টেকন'লজিকেলি এডভান্স চব মানুহ আহিবলৈ বিচাৰে এণ্ড অল ডেট কিন্তু এৰাউণ্ড 200, 300, 400 ইয়াৰ্ছ আগতে যেতিয়া ইউৰোপত চবফালে ৰজা মহাৰাজা প্ৰিন্স এইবোৰ চব আছিলে মিডিয়েবল সময়ত তেতিয়া কিন্তু মানে এইবোৰ ছুপাৰষ্টিচিয়াছ বিলিভছ ইয়াত বহুত আছিলে ইউৰোপত এতিয়াও বহুত মডাৰ্ণ এগ্ৰিকালচাৰ হয় আৰু আগতেও বহুত মানুহে খেতি কৰিছিলে এটা সময় এনেকুৱা আছিলে জাৰ্মানীত যেতিয়া খেতি মানে একদম ভাল হোৱা নাছিলে কেইবছৰমান সেইটো সময়ত আৰু স্পেচিয়েলি মানে বামবাৰ্গ আৰু উৰ্ছবাৰ্গ এই দুটা ঠাইত বহুত এফেক্ট হৈছিলে যে খেতি ভালকৈ নহৈছিলে মানুহৰ খাবলৈ একো নাছিলে সেইটো সময়ত মানুহবোৰে মানে ছুপাৰষ্টিচিয়াছ হৈ গৈছিলে আৰু কৈছিলে যে মানে কিছুমান ডাইনীবোৰৰ কাৰণে সিহঁতৰ খেতি পথাৰ এইবোৰ ভালকৈ হোৱা নাছিলে সেইটো কাৰণে গোটেই জাৰ্মানীৰ ভিতৰত দুটা ঠাইত বামবাৰ্গ আৰু উৰ্ছবাৰ্গত বহুত মানুহক প্ৰায় 900-1000 মানুহক ধৰি পেলাই মানে জ্বলাইছিলে কিছুমানৰ মূৰটো কাটি পেলাই জ্বলাইছিলে আৰু কিছুমানক ডাইৰেক্টলি জ্বলাই দিছিলে উইচ বা ডাইনী বুলি ঘোষণা কৰি পেলাই এতিয়া মানে প্ৰথম কেচেল এটা যাম বুলি ভাবিছোঁ কেচেলটোত যাবলৈ আৰু আধা ঘণ্টামান ৰ'ব লাগিব কিন্তু বেলেগ ঠাই এই টেক্সিত আকৌ বেছিকৈ ভাড়া ল'ব নহয় তথাপিতো মানে কিন্তু কিমান 25 ইউৰোমান লৈ আছে সময়ৰো ভেলু আছে ন আমি ৰখি থাকিম আজি বন্ধ নহয় উইকেণ্ড নহয় তথাপিতো 22 ইউৰো খৰচ কৰিব লাগিব 22 ইউৰোতে আমি গৈ খাই দিম ভাল বস্তু এটা তথাপিতো 22 ইউৰো ছেভ কৰোঁ কিন্তু মোৰ আধা ঘণ্টা গৈ যাব চাই লওঁ তথাপিতো ওচৰে পাজৰে কিবা আছে যদি য'ত আমি যোৱা নাই আল্টিমেটলি পাৰ্লিয়ে জিকিলে আৰু আমি ডিচাইড কৰিলোঁ যে আধা ঘণ্টা ৰখি থকাতকৈ ভাল আমি ইনেনষ্টাড বা টাউন চেণ্টাৰৰ ভিতৰলৈকে যাওঁ টাউন চেণ্টাৰৰ ভিতৰলৈকে যোৱা ৰাস্তাটো একচুৱেলি যোনটো বানহফ বা ট্ৰেইন ষ্টেচন আছে তাৰ একদম অপ'জিটতে আছে তাৰ পৰা মানে চিধা গৈ থাকিলেই হ'ল এইটো হয় অল্ড টাউন বামবাৰ্গ চ' বামবাৰ্গৰ ট্ৰেইন ষ্টেচনৰ পৰা টাউন চেণ্টাৰলৈকে মানুহে খোজকাঢ়িও যাব পাৰে আমি তেনেকৈ খোজকাঢ়ি যাম বুলি ভাবিলোঁ যাতে এনজয় কৰি যাব পাৰোঁ নাইবা যদি খোজকাঢ়িবলৈ মন নাই তেনেকৈ এনেকুৱা এখন লৈ লওক নাইবা অফক'ৰ্ছ বাছটো আছেই যি বাছ লৈও যাব পাৰে ভিতৰলৈকে
ইয়াৰ বাছ আৰু এয়াৰলাইনৰ বাছবোৰ মানে মাৰ্চিডিজৰে হয় কিন্তু কালাৰ বেলেগ বেলেগ হয় দুটা বেলেগ বেলেগ ঠাইত আৰু বাছ ষ্টপকেইটাও বেলেগ বাম্বাৰ্গৰ বাছ ষ্টপ মানে এই পিলাৰকেইটাই আমি দেখিছোঁ কিন্তু ইফালে আমাৰ এয়াৰলাইনতো প্ৰপাৰ মানে এটা বাছ হল্ট আছে য'ত তলত মানে ৰুফ এখন আছে তাত বহিব পাৰে তলত আৰু আগতে যদি আমি ভিডিঅ'বোৰত দেখুওৱা নাই ইয়াৰ ৰাস্তাবোৰত চাওক ডেডিকেটেড লেনছ থাকে বাছৰ কাৰণে চাইকেলৰ কাৰণে আৰু মানে বহুত অঁকা থাকে যেনেকৈ ভাবি লওক যদি আপোনালোকে লেফ্ট ছাইডত যাবলৈ বিচাৰিছে তেনেকৈ সেই লেফ্ট লেনটোত থাকিব লাগিব মাজত বা ৰাইটৰ ফালে যাব বিচাৰিছে যদি চেণ্টাৰ লেনটোত থাকিব লাগিব এইবোৰ চব ধুনীয়াকৈ ইয়াত অঁকা থাকে 22 ইউৰোটো বচাই এতিয়া আমি চিধা চিধি আহি আছোঁ য'ত যোৱাবাৰ মানে আগতো আহিছিলোঁ সেই ঠাইটোলৈ আহিছোঁ কাৰণ যিহেতু আধা ঘণ্টা আছে 22 ইউৰোটো বচাব লাগিব সেইটো কাৰণে আহি আছোঁ আৰু এইফালে এটা কানাল আছে এই কানালটো আমাৰ ঘৰৰ ওচৰত যোনটো কানাল হয় সেই কানালটো মানে আহি ইয়াতে শেষ হৈছেহি আৰু য়েছ এই দলংখনৰ নাম হ'ল লুইট পল ব্ৰুকে মানে দলং আৰু এই দলংখনৰ তলেদি গৈ থকা এই কানালটোৰ পানীটো এইটো একজেক্টলি একেটাই কানাল হয় যি আমাৰ ঘৰৰ ওচৰেদি যায় মাইন ডনাও কানাল আৰু ইয়াত চাওক যে এই কানালটো এয়াৰলাইনৰ পৰা গৈ বাম্বাৰ্গত শেষ হয় নাইবা উল্টা ধৰণে চাবলৈ গ'লে বাম্বাৰ্গৰ পৰা আৰম্ভ হয় এয়াৰলাইনলৈকে আহে আৰু এইটো আগতে এইখিনি ঠাই আমি আগতে ভিডিঅ'ত মানে শ্বৰ্টকৈ দেখাইছিলোঁ এইবাৰ মানে ভালদৰে দেখুৱাম যিহেতু জাৰ্মানী এইটো ডাইনী হত্যা কৰা ঠাইও হয় যিহেতু আৰু এই ঠাইটো কিন্তু পপুলাৰ ঠাই হিচাপতো ধৰে জাৰ্মানীৰ এটা টুৰিষ্টিক ভাল পপুলাৰ ঠাই হিচাপতো ধৰে কিন্তু ধুনীয়া ধুনীয়া আৰ্কিটেকচাৰ ঘৰবিলাক বহুত আছে ইয়াত য়েছ ধুনীয়া আৰ্কিটেকচাৰ আৰু গোটেই ঠাইটোৰ মানে এটা ৰিগেল বা এটা ৰয়েল ফিল এটা আছে মানে বিল্ডিংবোৰ মানে অকল ডাঙৰে নহয় কিন্তু ৰয়েল ফিল এটা আছে আৰু বিৰাট ধুনীয়া আৰ্কিটেকচাৰ সঁচাকৈ বাম্বাৰ্গৰ আগতে প্ৰিন্স বিশ্বপ এইবোৰ চব আছিলে আৰু সেইকাৰণে ঠাইটো ইমান ধুনীয়াকৈ ৰখাও গৈছে আৰু ইয়াত ডাঙৰ অকল এইবোৰেই নহয় চাৰ্চ কেথিড্ৰেল এইবোৰো আছে এইবোৰো বিৰাট ডাঙৰ আৰু বিৰাট ধুনীয়া আৰু এটা ইউনিক বস্তু ইয়াৰ এই ঘৰবোৰ যে পুৰণা কাৰণ ইয়াত দেখিছে যে তলৰ লেভেলতো দেখিছে এইবোৰ খিৰিকী বা ভেণ্টিলেশ্যন আছে আৰু অকল এটা বিল্ডিঙতে নহয় প্ৰায় যিমানবোৰ অল্ড বিল্ডিং আছে চবতে এনেকুৱা ইয়াৰ পৰাই গম পায় যে এইবোৰ পুৰণা এইবোৰ বস্তু চাই আমি ইয়াত ডে ট্ৰিপ কৰি বিৰাট ভাল লাগিছিলে ইয়াত মানে খোজকাঢ়ি 15-20 মিনিটছ এনেকৈ খোজকাঢ়ি আহি আমি ফাইনেলি এইটো ঠাইত পালোঁ বাম্বাৰ্গৰ যাৰ ফটো ইনষ্টাগ্ৰামত এসোপা দেখা পোৱা যায় সৰু অল্ড জাৰ্মান হাউচেছবোৰৰ এই ঠাইখিনি অলপ ভিৰ থাকেই সদায় ইয়াতে মানে সেই দুটা এই ৰাস্তাটো এটা সেইফালে যায় এটা চিধা যায় দুইফালেই ধুনীয়া আমি প্ৰথমতে এনেকৈ লেফ্ট ছাইডে যাওঁ লেফ্ট ছাইড দি যোনটো আমি বাইলেণ্ডৱেদি আহিলোঁ এতিয়া এইফালেতো ক্ৰাউডছ বহুত কাৰণ এই বাইলেণ্ডৱেদি গৈ পেলাই পোৱা যায় ইয়াৰ অল্ড ৰাথ হাউচ মানে কি হয় এটা এডমিনিষ্ট্ৰেটিভ বিল্ডিং ফৰ এক্সাম্পল আমাৰ এয়াৰলাইনতো ৰাথ হাউচ আছে য'ত আমি যাওঁ আমাৰ ৰেজিষ্ট্ৰেশ্যন এক্সেপ্ট এইবোৰ চব কৰিবলৈ আৰু এই ৰাথ হাউচটো যি ইয়াত আছে বৰ্তমান এইটোৰ ফটোৱে আপুনি দেখিব যদি গুগলত আপোনালোকে বাম্বাৰ্গ চাৰ্চ কৰে এইটো এৰাউণ্ড 1500 চনতে বনোৱা গতিকে বিৰাট পুৰণা আৰু এইটো মানে এটা অল্ড ষ্টোন ব্ৰিজৰ ওপৰত আছে মানে আৰু এইটো বিৰাট পিকচাৰাছ চাইট একচুৱেলি এই ৰাথ হাউচ আৰু ইয়াৰ ৱালত থকা ফ্ৰেস্কোবোৰে ইয়াৰ মেইন এট্ৰেকশ্যন নহয় একচুৱেলি ষ্টোন ব্ৰিজৰ তলেদি যি পানী গৈ আছে দেখিছেনে পানীৰ মানে ৱাটাৰ কাৰেণ্টটো আছে আৰু ইয়াত কি হয় বহুত মানুহ আহে কায়াকিং কৰিবলৈ এই যে হেংগিং ষ্টিক্স বা প'লছকেইটা আছে ইয়াৰ মাজেদি মানে কায়াকখন লৈ যায় মানে বিৰাট ভাল যেতিয়াও মানে ইয়াত ইভেণ্টটো হয় চাবলৈ আমি ইয়াত ৰিয়েলি এনজয় কৰিলোঁ আমি যেতিয়া ৰাথ হাউচটো চাবলৈ লেফ্ট লেনটোত সোমাইছিলোঁ মানে তেতিয়া আমি লক্ষ্য কৰিছিলোঁ যে এসোপা ৰেষ্টুৰেণ্ট এসোপা কেফে আছে গতিকে একচুৱেলি এই ষ্টোন ব্ৰিজখনৰ ওপৰতে বহি পেলাই কফি কেফে এইবোৰ চব এনজয় কৰিব পৰা যায় একচুৱেলি ইয়াতো অলপ কমাৰ্চিয়েলাইজেশ্যন হৈ গৈছে আৰু ফৰ এক্সাম্পল ইয়াত যোনবোৰ এই বেঞ্চবোৰ দেখিছে এইবোৰো মানে ইয়াৰ ৰেষ্টুৰেণ্টবোৰে ৰিজাৰ্ভ কৰি থৈ দিছে আপুনি বছ গৈয়ে বহিব নোৱাৰে আৰু জাৰ্মানীত চব ৰিজনৰ দৰে ইয়াতো ব্ৰাউবোৰ আছে মানে ব্ৰিৱেৰীবোৰ য'ত ইয়াত লোকেলি প্ৰডিউচড বিয়েৰটো আপোনালোকে টেষ্ট কৰিব পাৰে ইনফেক্ট কিছুমান ব্ৰিৱেৰী ইয়াত ইমান পপুলাৰ যে দিনৰ ভাগতে এই বাহিৰত মানুহ মানে বিয়েৰ লৈ ইয়াতে মানে এনজয় কৰি আছে কাৰণ ভিতৰত বহিবলৈ ঠাই নাই এনেকৈ থিয় হৈয়ে খাই দিয়ে বিয়েৰ আৰু এনেকুৱা নহয় যে বাম্বাৰ্গত বোলে অকল টুৰিষ্টে আহে মানুহ যেন নাথাকে যেনেকৈ এই আংকলজনক চাওক ছেকেণ্ড ফ্ল'ৰৰ পৰা তলত টুৰিষ্টবোৰক চাই আছে সদায় চাগে দেখি আমনিয়ে পাই যায়
বাম্বাৰখনত ইটালীৰ দৰে এই সৰু সৰু এলি এইবোৰ বহুত থাকে, যাৰ মাজেদি খোজকাঢ়িয়ে যি ভাল লাগে। আৰু অকল এইটো কাৰণেই নহয়, এইকেইটা ঘৰ চাওক, এই ঠাইটোকো মানে সেইকাৰণে ইয়াত লিটল ভেনিছ বুলি কয়, মানে লিটল ইটালী আৰু। কাৰণ এই ঘৰবোৰ পানীৰ ওপৰত যেনেকৈ ভেনিছত থাকে তেনেকৈ মানে ইয়াতো আছে। আৰু এই ঘৰবোৰত থাকিও চাগে ভাল লাগিব। ইনফেক্ট আমি যোৱা দিনতো আমি দেখিছিলোঁ ঘৰবোৰৰ সন্মুখতে আৰু ডাঙৰ ডাঙৰ নাওবোৰ আছে, আৰু চাগে ইয়াত বাৰ্বিকিউ নে কিবা পাৰ্টিয়ে চলি আছে গোটেই ফেমিলিবোৰৰ ইয়াত চাওক কাষত। একচুৱেলি জাৰ্মানীত এটা জোকে আছে, মানে যেনেকৈ বাম্বাৰ্গক একচুৱেলি লিটল ইটালী বুলি কয়, একচুৱেলি ইয়াৰ মানুহবোৰে এই ইটালীত যে আছে ৰোমকহে মানে ইটালীছ বাম্বাৰ্গ বুলি কয়, মানে সেইটো মানে এটা ৰানিং জোক এটা আছে। আৰু তেনেকৈ নক'বওনো কেলে, যেনেকৈ ইটালী বা ভেটিকান চিটিত থকা এই ডাঙৰ ডাঙৰ ৱাল কেথিড্ৰেল এইবোৰ তেনেকৈতো ইয়াতো আছে বাম্বাৰ্গত। যেনেকৈ এইটো চাওক বাম্বাৰ্গ কেথিড্ৰেল, এইটো কিমান ডাঙৰ কেথিড্ৰেল আৰু কিমান ধুনীয়া কেথিড্ৰেল হয়। এইটো পাইছোঁহি বাম্বাৰ্গৰ ডাঙৰ ধুনীয়া কেথিড্ৰেল। আৰু এই ধুনীয়া বাম্বাৰ্গ কেথিড্ৰেলটো যেতিয়াও মন যায় তেতিয়া সোমাব পাৰে। আমিও তেনেকৈ গৈছিলোঁ ইয়াৰ ভিতৰত সোমাবলৈ, ইয়াৰ ডাঙৰ ডাঙৰ ফ্ৰণ্ট ড'ৰখন দি। আৰু এটা ইণ্টাৰেষ্টিং বস্তু, এইটো এটা চাৰ্চ নহয়, কেথিড্ৰেল। চাৰ্চ আৰু কেথিড্ৰেলৰ যদি আপোনালোকে পাৰ্থক্যটো নাজানে তেন্তে এইটো হয় যে কেথিড্ৰেল চাৰ্চতকৈ বহুত ডাঙৰ হয়। চাৰ্চত যেনেকৈ প্ৰিষ্ট থাকে, কেথিড্ৰেলত একচুৱেলি বিশ্বপ থাকে, মানে য'ত বিশ্বপ থাকে সেইটোকে মানে কেথিড্ৰেল বুলি কোৱা হয়। আৰু বিশ্বপ মানে একচুৱেলি প্ৰিষ্টতকৈ ওপৰত। এই বিশ্বপবোৰে মানে যেনেকৈ ভেটিকান চিটিত থাকে পোপ, মানে সেইবোৰক ইলেক্ট কৰে। আৰু এইকেইটা বস্তু কি হয় জানেনে? এইকেইটা হয় কনফেশ্যন বক্স। যদি মানুহে কিবা ক্ৰাইম কৰে, যদি ভিতৰত গিল্টি ফিল কৰে, তেনেহ'লে এই কনফেশ্যন বক্সটোত সোমাই মানে বিশ্বপ বা প্ৰিষ্টৰ আগত চব মানে কনফেছ কৰে, মনটো হালকা কৰিবলৈ। চাৰ্চৰ পৰা ওলাই ইয়াৰ সন্মুখৰ পৰা এই বাম্বাৰ্গ চিটিৰ ভিউটো পায়, কিন্তু সন্মুখতে এটা নিউ পেলেচ এটাও আছে। আৰু এই পেলেচটোত এটা বিৰাট বিখ্যাত, বিৰাট ফেমাছ ৰ'জ গাৰ্ডেন এটা আছে, য'লৈও আপোনালোক যাব পাৰে, কিন্তু অফক'ৰ্ছ ভাল ছিজন চাই আহিব লাগিব। ৰ'জ গাৰ্ডেনত চাকিত মানুহ এনে যদি আমি ছামাৰ টাইমত আহিলোঁ হয়, পুৰা এইবিলাক চব ৰ'জ হৈ থাকিলে, ডিফাৰেণ্ট টাইপৰ কালাৰৰ, বহুত ধুনীয়া লাগে চাবলৈ। কিন্তু একো নাই আৰু আমি বাম্বাৰ্গৰ চিটি ভিউটোকে ল'ম এতিয়া মেইনলি। ৰ'জ গাৰ্ডেনখন যিহেতু চাব নাপালোঁ, বাম্বাৰ্গ চিটিখনে চাওঁ আৰু ওপৰৰ পৰা ধুনীয়া ভিউ দেখা পাম। বাম্বাৰ্গৰ চিটি ভিউ। আৰু এইফালে গাইডেড ট'ৰ যিহেতু তেওঁলোকে গাইড কৰিও আছে। তলৰ ৰাস্তাত গৈ থকা গাড়ী, বাইক এইবোৰ দেখি আমি ভাবিলোঁ যে আমিও বাছখন লওঁ, বাম্বাৰ্গ টাউন চেণ্টাৰৰ পৰা ওলাওঁ 15-20 মিনিটছ আৰু গৈ পেলাই ভিজিট কৰোঁ আৰু এটা পেলেচ, ধুনীয়া পেলেচ। এইটো হয় চিহফ পেলেচ, জাৰ্মানত শ্লছ চিহফ বুলি কয়। এইটো মেমলছডৰ্ফ নামৰ ভিলেজ এটাত আছে বাম্বাৰ্গৰ অলপ আউটস্কাৰ্টছত। আৰু পেলেচটো বিৰাট ধুনীয়া আৰু বিৰাট ডাঙৰ। তাৰ সন্মুখতে যে সৰু বাচ্ছাটো এটা চাইকেলখন চলাই আছে, চাওক কিমান সৰু যেন লাগিছে তাৰ। পেলেচটোতে বহুতকেইটা এণ্ট্ৰেঞ্চ আছে, তাৰ ভিতৰত চাগে এইটোৱে মেইন এণ্ট্ৰেঞ্চটো হয়। মেইন এণ্ট্ৰেঞ্চটো এবছলিউটলি গ্ৰেণ্ড হয়। আৰু ইয়াৰ কাষতে মানে আমি এনেকুৱা বস্তু এটা দেখিলোঁ, মানে দেখি বিৰাট আল্টিমেট লাগিলে। খিৰিকীকেইখনৰ পাল্লাকেইখন চাওক কিমান ডাঙৰ ডাঙৰ কাঠৰ পাল্লা বুলি। বাপৰে, কিবা আগৰ দুনিয়াত আহি যোৱাৰ দৰে লাগিছে ভাই। পুৰা শান্তিপূৰ্ণ ঠাই আকৌ দেই, হয়নে? সেইটো কি হয় ভাই? আমি সোমাইছিলোঁ একচুৱেলি চিহফ পেলেচটো চাবলৈ, কিন্তু সোমাই পেলাই মোক একচুৱেলি এই খিৰিকীৰ পাল্লাকেইটাইহে ফেচিনেট কৰি দিলে। মানে কিবা এটাতো আছিলে, গোটেইকেইটা যে এইটো এংগলত খুলি থৈ দিছিলে আৰু ইমান ডাঙৰ ডাঙৰ পাল্লা, মানে বিৰাট মেজিকেল লাগিছিলে। সেইকাৰণে আমি মানে ফটো লোৱাতহে ব্যস্ত হৈ গ'লোঁ ইয়াত আহি। বাইচিৰো বছোৱা ঠাইটো এইটো পেলেচ হয় একচুৱেলি, কিন্তু বহুত ধুনীয়া এটা ঠাই আৰু আমি এতিয়া আহি পাইছোঁ চিহফ পেলেচ, চিহফ কেষ্টল পেলেচ, মানে পেলেচে ক'ম। আৰু এই যে গছ কেইজোপা আছে এইকেইটা চাগে বৰ্তমান এতিয়া কি কৰিছে, এই ৰাস্তাবোৰ বন্ধ কৰি থৈছে ইয়াত সোমাবলৈ। কাৰণ এটি কৈছে মানে এইবোৰ শুকাই ব্ৰাঞ্চবোৰ পৰি যাব পাৰে, সেইকাৰণে ৰিস্ক আছে।
এই পেলেচটোৰ এণ্ট্ৰিও কমপ্লিটলি ফ্ৰী অফ চাৰ্জ এই পেলেচৰ গাৰ্ডেনো বিৰাট ডাঙৰ ডাঙৰ আৰু আজি আমি সেইটো কাৰণে আহিছিলোঁ পেলেচ আৰু ইয়াৰ গাৰ্ডেনটো এনজয় কৰিবলৈ পাব্লিকলে এইটোৰ এণ্ট্ৰিটো ফ্ৰীয়ে হয় কিছুমান ৰুমত একচুৱেলি আপুনি বুকো কৰিব পাৰে কিবা ৱেডিং বা প্ৰাইভেট ইভেণ্টৰ কাৰণে যদি সেইবোৰ চব কৰিবলৈ মন আছে মানে যদি পেলেচিয়েল ৰয়েল ৱেডিং এটা লাগে এই পেলেচটোত একচুৱেলি বামবাৰ্গৰ যোন আগৰ প্ৰিন্স বিশ্বপ আছিলে সি আছিলে আৰু ইয়াৰ যোনবোৰ গাৰ্ডেন আছে ইয়াত মানে ৱাক কৰাটো একদম ডিলাইট হয় খালি আমি এই গছকেইজোপা কি হয় এয়াহে চিনি নাপালোঁ কিনো ধৰিব পৰা নাই মই গাৰ পৰা একেবাৰে শিপাবোৰ ওলাই গৈছে তেনেকুৱা নিচিনা লাগিছে কি ধুনীয়া লাগিছে কিন্তু ফটো উঠিবলৈ কিন্তু বহুত ভাল হৈছে বহুত ধুনীয়া ন ঠাইটো অঁ ঠাইটো ইমান ধুনীয়া চবফালে মানে ফটোও মাৰি থাকিব মন গৈছে আৰু কেফে এখনো আছে এইটো চাইডে I think এই স্প্ৰিং সামাৰত মানে একদম সব গ্ৰীন গ্ৰীন হৈ থাকিব ন তেতিয়া আৰু ভাল লাগিব কিন্তু আজি মোৰ ভাল লাগিছে মানে কোনোবাই যদি আমাৰ ওচৰে পাজৰে আছে এইটো ঠাই যে ভিজিট কৰিবই লাগে দেই বহুত ধুনীয়া এটা ঠাই সামাৰটো চাওক সামাৰ আৰু কিবা ভাল হ'ব চাগে আৰু কিন্তু খালি সামাৰত মানুহৰ সমাগমটো বেছি হয় আৰু ঠাইবিলাকত এতিয়া মানে স্প্ৰিং ষ্টাৰ্ট হৈছেহে জাষ্ট ইমান মানুহটো নাই তথাপিতো উইকেণ্ড হয় অকণমান ৰ'দ দিয়ে মানুহবিলাক অকণমান ওলাই আহিছে কিন্তু ভিৰটো নাই আৰু যেনিবা কিন্তু বৰ ভাল লাগিছে ফুৰি মেলি আহিলোঁ আমাৰ ঘৰৰ তল পাইছোঁৱে আৰু কিন্তু আমি এতিয়া ডিনাৰ কৰিম আৰ্লি ডিনাৰ কাৰণ আমি দিনত ভালকৈ খোৱা নাই সৰু সুৰাকৈ খালোঁ আজি ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনেকুৱা পালে জনাব আৰু ধুনীয়া ধুনীয়া ইউৰোপৰ ঠাইবিলাক দেখুৱাই থাকিম আৰু চাই যাব ভিডিঅ'বোৰ আৰু কেনেকুৱা পাইছে কিন্তু জনাব আৰু ফটোজবিলাক ইনষ্টাগ্ৰামত দিম দেন তাতো চাব নাপাহৰিব দেন বাই বাই